बहकी सभी जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह Plabi slittleworld আনটি ব্লগলে মই প্লাবিতে সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত মই ভালে কুশলে আছো আৰু বাবু এইফালে চাওক মই ব্লগ ষ্টাৰ্ট কৰিলে হিউ মানে আজিকালি আহিয়ে যায় কিবা ক'ব বিচাৰে মাজে সময় ক'ব দিও আৰু দিয়া নহয় তো যে নহয় আজি মোৰ মানে সেকেন্ড ইয়াৰৰ B.Ed সেকেন্ড ইয়াৰৰ ফাৰ্স্ট ডে সো ভাবিলো আজিও এটা ব্লগ কৰো যেনেকৈ ফাৰ্স্ট ইয়াৰত কৰিছিলো আৰু হয়তো যদি কিছুমানে চাইছে যদি চোৱা নাই আপোনালোকে চাই ল'ব পাৰিব মই লিংকটো দি দিম ওপৰত সো ব্লগ ভিডিওটো এনেকৈ আৰম্ভ কৰোঁ আৰু আজিৰ দিনটোত কি কৰোঁ কি নকৰোঁ কলেজত কি হয় অকণমান শ্বেয়াৰ কৰিম আৰু অকণমান ষ্টাইল কৰিছোঁ প্ৰথম দিন যদিও মানে পুৰণিয়ে হৈ গ'লোঁ তথাপি আৰু মানে ফাৰ্স্ট ডে বুলি ক'লে সকলো বস্তুৰে ফাৰ্স্ট ডে দিনা ভালদৰে যাব লাগে বিকজ ফাৰ্স্ট ইম্প্ৰেশ্যন ইজ দ্য লাষ্ট ইম্প্ৰেশ্যন বুলি এটা কথা এষাৰ আছে সো ব'লক আৰু প্ৰথম বৰ্ষৰ কিন্তু ৰিজাল্ট এতিয়ালৈকে অহা নাই কি বা হয় নাজানো তথাপি এডমিশ্যনটো যিহেতু লৈছোঁ ক্লাছততো যাবই লাগিব সো তাকে ভাবি মনত বহুত আশা লৈ ক্লাছ কৰিবলৈ যাবলৈ ওলাইছোঁ আশা কৰোঁ আপোনালোকে আশীৰ্বাদ কৰিব আৰু ভিডিঅ'টো একেবাৰে শেষলৈকে চাব বুলি আৰু এয়া মই ওটছ লৈছোঁ খাবলৈ মানে ৰাতিপুৱা আৰু ৰাতি ওটছ খাওঁ আৰু দিনত ভাত খাওঁ কাৰণ বিয়াৰ পিছৰ পৰা আৰু বাবু হোৱাৰ পৰা মই মানে ফুলি গৈয়ে আছোঁ মানে ক্ষীণোৱাৰ নাম নাই সো ভাবিছোঁ অকণমান ক্ষীণাই চাওঁ আৰু ছাতিটো লগত লৈছোঁ কাৰণ আজিকালি বতৰ ভৰসা নাই কেতিয়াবা বৰষুণ দিয়ে কেতিয়াবা ৰ'দ দিয়ে সো লৈ ল'লোঁ আৰু বাই বাই উম্মা দিয়া এটা উম্মা নিদিয়া আজি অলপ সোনকালে ওলালোঁ প্ৰথম দিন কাৰণে সেইবাবে বাবুক মায়ে ভাত খুৱাই আছে আজি আৰু তাক মানে খুৱাই নগ'লে মনটো ভাল নালাগে তথাপিও উপায় নাই দেৰি হ'বৰ কাৰণে সোনকালে ওলালোঁ আৰু আমাৰ ৰাস্তাটো চাওকচোন মানে গোটেইখিনি ভাল অকল আমাৰ এইখিনি লাইনটোৱে যি বেয়া মানে সদায় এনেকৈ বৰষুণ দিলে পানী হয় বোকা হয় বছৰেও কয় ভাল হ'ব বুলি ৰাস্তাটো কিন্তু এতিয়ালৈকে হোৱা নাই জানো পিছলৈকে কি হয় আমিতো বিয়া হৈ গুচি গ'লো এতিয়ালৈকে ৰাস্তাটো ভালেই হোৱা নাই আৰু কলেজ গৈ লগৰী কেইজনীৰ লগত অকণমান ব্লগ কৰিলোঁ আৰু সিহঁত অৱশ্যে মোতকৈ বহুত সৰু হয় কিন্তু এতিয়াতো লগৰী বুলিয়ে ক'ব লাগিব যিহেতু বেটছমেট হৈ আছোঁ সেইকাৰণে সিহঁতক কাৰণে জাষ্ট হাই দিব দিলোঁ আৰু আৰু এইফালে ফাৰ্ষ্ট ইয়াৰখিনি আহিছে ধুনীয়া ধুনীয়া ছোৱালী আহিছে মই অকণমান শ্বেয়াৰ কৰিলোঁ হয়তো তেওঁলোকে বেয়া পাবও পাৰে ৰুমৰ ভিতৰত সেইকাৰণে নগ'লোঁ জাষ্ট অকণমান দেখাই দিছিলোঁ আৰু স্নেপ কামটো শেষেই নহয় কলেজৰ পৰা আহি আকৌ কিবা কিবি কাম থাকে চ' সেইদিনা তেনেকৈ ব্লগ নকৰিলোঁ পিছদিনা আবেলি মানে খানাৰ পৰা আয়োজন চলিছিল কাৰণ মামাৰ ছোৱালীৰ বিয়া চ' তাইক ভাত খাবলৈ মাতিছোঁ বিয়াৰ আগে আগে যে মাতে ছোৱালী বিলাকক চ' এনেকৈ মই চিকেন ড্ৰাই ফ্ৰাই বনাইছোঁ মাছ ফ্ৰাই লগতে পনীৰ ফ্ৰাই কৰিছোঁ আৰু ঢেৰ আইটেম আছে তো অকণমান পাৰিলোঁ শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত তেনেকৈ মানে ব্লগ কৰা নহ'ল কাৰণ গোটেইখিনি আইটেম মানে মই নিজেই ৰেডি কৰিছোঁ মাক আজি ৰেষ্ট ল'ব দিছোঁ মানে মই নিজে গোটেইখিনি অকলে যদি বনাব মোৰ খুব ভাল লাগে হেল্পাৰ এজন থাকিলে ভাল লাগে বাৰু কিন্তু তথাপি যদি অকলে কৰিব পাৰোঁ তেতিয়া বেছি শান্তি লাগে আৰু এইফালে বনাইছোঁ কলা কচু আৰু লোকেল মাংস যদি ৰেচিপি লাগে মই শ্বেয়াৰ কৰি এয়া দাইলত মৰিচা শাকৰ ঠাৰিটো পেলাই দিছোঁ আৰু এইফালে চিকেন গ্ৰেভি বনাইছোঁ অকণমান এইফালে বনাইছোঁ মাছ পাতত দি পেলাই টাৱাত মানে শিকিছোঁ এনেকৈ বনাইছোঁ আৰু এইফালে মগজ তাৰপিছত আৰু বিলাহী বগা সৰিয়হ আৰু কাজু মিক্স কৰি পেলাই ফিছৰ মানে এখন কাৰী বনাইছোঁ ইমান এতিয়া 9:30 বাজি গ'ল আৰু মামাহঁতে ভাত খাই আছে বাবু ক আচ্ছা তুমি ভাত খালানে চ' অকণমান তেওঁলোকক দেখাই দিওঁ তেওঁলোকে খাই আছে অৱশ্যে অকণমান চ'
সো এয়া হৈছে আমাৰ মামা ডাঙৰ মামা আৰু তেখেতৰ ছোৱালী দুজনী ডাঙৰ ছোৱালীজনীৰ বিয়া মই ভিডিঅ' বনাইছিলোঁ আপোনালোকে চোৱা নাই ভিডিঅ'বোৰ চাব পাৰিব ৰিং চেৰেমনিৰ ভিডিঅ' বনাইছিলোঁ আৰু বিয়ালেও যদি পাৰোঁ মই বনাম সো ইহঁতে ভাত খাই আছে মামী নাহিলে ঘৰত মানে অকলে কোনো নাই যে সেইকাৰণে মামী আছে ঘৰত সো মামীলেও দি পঠাইছিলোঁ বাৰু আৰু সো সিহঁতক অকণমান দেখাই দিলোঁ মানে কথা ইমানে পাতল ইমান দিনৰ মূৰত আহিছে সো তেনেকৈ মানে ব্লগ কৰাই নহ'ল অকণমান জাষ্ট দেখাই দিলোঁ আৰু আপোনালোকক আৰু তাৰ পাছদিনা মানে ইমান হেক্টিক শ্বেডিউল কলেজ কৰি পেলাই দুখন বিয়া খালোঁ এখন আমাৰ পেহী হয় সম্বন্ধীয় আৰু এখন মাহীৰ সো তাতো মানে গৈ ব্লগ চব কৰা নাই যে ফটো আছিল সেইখিনি শ্বেয়াৰ কৰি দিলোঁ আৰু আপোনালোকৰ লগত সো ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাই দিব কমেণ্ট বক্সত যদি ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু যদি প্ৰথমবাৰলৈ মোৰ চেনেলটোলৈ আহিছে তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু শ্বেয়াৰো কৰি দিব আৰু লগতে নতুন ভিডিঅ' চাবলৈ হ'লে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ हमें छिपे छिपाए हम बनाए आए आए हम ना